অসমীয়া ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ একেবাৰে এটা সাধাৰণ ৰেচিপি বুলি নহয় আৰু, আচলতে কি হ'ল, আলমণ্ড আৰু কাজু আনি থোৱা আছিলে, কিন্তু তেনেকৈ কোনো নাখায় মানে কেঁচা আলমণ্ড হওক বা কাজু, গতিকে নিমখত ভাজি থৈ ভাবিলোঁ টেমাত ভৰাই তেতিয়া ল'ৰা ছোৱালীয়ে খায়, ভাবিলোঁ কৰিছোঁ যেতিয়া আপোনালোকক দেখাই দিওঁ। এইফালে আলমণ্ড মই জাষ্ট আলমণ্ডখিনি নিমখত পানীত অকণমান সময় অকণমানো নহয় জাষ্ট তিয়াই লৈ ধুই মেলি লগালোঁ নিমখত দি ভাজি, তাৰপাছত যেতিয়া আলমণ্ডখিনি ফাটি গ'ল তেতিয়া নমাই থ'লোঁ আৰু এইখিনি হ'ল কাজু। গতিকে আহকচোন আজি এই টিপছটো চাওঁ, একেবাৰে চিম্পল নহয় কাৰো কাৰণে খুব ভাল, গতিকে আহক আজি কৰোঁ এই কামটো, মানে আলমণ্ড আৰু কাজু ভাজো। আহক আলমণ্ড নিমখত ভাজিছোঁ, ল'ৰা ছোৱালীয়ে খাবলৈ মন নকৰে বা ডাঙৰেও খাব মন নাযায় নহয় জানো, গতিকে নিমখত এইধৰণে ভাজি টেমাত ভৰাই থ'ব, ল'ৰা ছোৱালীয়ে যেতিয়া মন যায় তেতিয়া খাব। আৰু আলমণ্ডখিনি প্ৰথমে মই ধুই ল'লোঁ, ধুই লৈ ডাইৰেক্ট নিমখত ঢালি ভাজি আছোঁ, তেতিয়া অকণমান ধুনীয়াকৈ ফুলি যাব, তাৰপিছত টেমাত ভৰাই থৈ দিম আৰু, ঠাণ্ডা হ'লে টেমাত ভৰাই থৈ দিম, তেতিয়া যেতিয়াই মন যায় ল'ৰা ছোৱালীয়ে উলিয়াই খাই থাকিব, ডাঙৰেও খাবলৈ ভাল লাগে তেতিয়া, নহ'লে অনলি আলমণ্ডটো খাই বেয়া লাগে, অকণমান নিমখ চিমখ লাগি থাকিলে ভাল লাগে। এতিয়া কাজুখিনিও ভাজি ল'ম, এইফালে চাওক আমাৰ আলমণ্ডবোৰ ফাটিছে, এটা এটাকৈ ফাটিছে, গতিকে আমাৰ আলমণ্ডখিনি খুব ধুনীয়াকৈ সিজিলে, এতিয়া মই নিমখৰ সৈতে নমাই থ'ম, ঠাণ্ডা হ'লে পাছত বটলত ভৰাই থৈ দিম। ইয়াৰ পিছতে একেখন কেৰাহীতে কাজুখিনিও ভাজি লওঁ। আহক এতিয়া একেখন কেৰাহীতে মই কাজু আলমণ্ডখিনি কাঢ়ি ল'লোঁ, গতিকে আলমণ্ডখিনি কাঢ়ি থৈ দিছোঁ, এতিয়া ঠাণ্ডা হ'লে মানে পাছত বটলত এইফালে ভৰাই থৈ দিম। এতিয়া কেৰাহীতে কাজুখিনি ভাজি লওঁ, তাৰপাছত নিমখ যিহেতু অলৰেডি আছে তাত দিবই নালাগে, অকণমান ভজা হোৱাৰ পিছত তাতে তেল অকণমান দি দিম আৰু, তাৰপিছত জলকীয়া পাউডাৰ আৰু মেগি মছলা দি দিম। মানে কি হয়, এইধৰণে টেমাৰ পৰা লৈ লৈ খাবলৈ সিহঁতি এইকাৰণে বেয়া পায়, একো সোৱাদ নাপায় বোলে, গতিকে মই নিজেও খাই বেয়া পাওঁ, গতিকে তাতে যদি অকণ মছলা লাগি থাকে বা অলপ ভজা হয় খাই ভাল লাগে নহয় জানো। এইফালে কঁঠাল বইল হৈ আছে আৰু এইফালে কণী আৰু আলু বইল হৈ আছে, গতিকে কুকাৰে খুব হুইচেল দি আছে, এতিয়া এইখিনি বেছি ভাজিব নালাগে, অকণমান নাম মাত্ৰ ৰিফাইন তেল দিব, অকণমান দি দিওঁ দেই, নাম মাত্ৰ কোনে এক চামুচমান দিব যাতে মছলা নিমখো লাগি ধৰে, তাতে একেবাৰে শেষত জলকীয়া পাউডাৰ অকণমান আৰু মেগি মছলা অকণমান দি দিব আৰু ঠাণ্ডা হ'লে বটলত ভৰাই থ'ব। চাবচোন ল'ৰা ছোৱালীয়ে মানে দুদিনো যাবলৈ নিদিয়ে, দুদিনতে শেষ কৰিব তেনেকুৱা হয়, কিন্তু মানে বজাৰৰ পৰা যদি কিনি অনা যায় নিমখ লাগি থকা তেতিয়া কিন্তু খায়, কিন্তু এইধৰণে নিমখ লাগি নাথাকিলে বা ভজা নহ'লে খাবলৈ টান পায়। এইফালে মোৰ কাজুখিনি ভজা 3 মিনিটমান হৈ গ'ল কম জুইত, আৰু তাতে জলকীয়া পাউডাৰ, জলকীয়া ডাইৰেক্ট টেমাৰ পৰা দি দিছোঁ, কিন্তু মন কৰিব আপোনাৰ ল'ৰা ছোৱালীয়ে কিমান খাই ভাল পায় বা কিমানটো জ্বলা সহ্য কৰিব পাৰে সিমানটো দিব, মই একদম কমকৈ দিছোঁ কাৰণ মোৰ ছোৱালী একেবাৰে খাব নোৱাৰে। চাওক মাত্ৰ দিছোঁ আৰু তাতে দি দিছোঁ অকণ মেগি মছলা, এইটো কি মেগি মছলা নাজানো, মুঠতে মেগীৰ লগত অহা আৰু, বেছি নিদিব কাৰণ খাব নোৱাৰে, যিমানটো পাৰে সিমানটো দিব। এতিয়া ধুনীয়াকৈ ঠাণ্ডা হ'লে নমাই থ'ব আৰু টেমাত ভৰাই থ'ব, তাৰপিছত যেতিয়াই মন যায় তেতিয়াই ল'ৰা ছোৱালীয়ে নিনি খাই থাকিব, গতিকে ইহঁতক ল'ৰা ছোৱালীক সাধাৰণতে খোৱাবলৈ বহুত দিগদাৰ হয়, গতিকে মই এইধৰণে কৰি থওঁ, এতিয়া ঠাণ্ডা হ'লে নমাই থৈ দিম। এইখিনি মোৰ আলমণ্ডখিনি হৈ গ'ল, মই এতিয়া ঠাণ্ডা হোৱাৰ পিছত মানে বটলত ভৰাই থ'লোঁ, এইফালে কাজুখিনি ভৰাই থৈ দিম, এইফালে বটলত অকণমান ঠাণ্ডা হৈ ল'ব তাৰপিছত ভৰাই দিম।
এই ফালে আমাৰ কাজু আৰু আলমন্ড টেমান ভৰালো চাওক স্পাইচি বহুত স্পাইচি নহয় কিন্তু দেখিবলৈ তেনেকুৱা লাগিছে আৰু এইফালে আলমন্ড নিমখীয়া আলমন্ড গতিকে এই ধৰণে ধুনীয়াকৈ ভাজি মেলি লৈ টেমাত ভৰাই থ'বচোন ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায় কেতিয়াবা স্কুলতো আপুনি টিফিনত দি পঠাব পাৰিব বা নহ'লেও টিভি চাই থাকোঁতে হাততে আমুঠি দি দিবচোন খাই খুব ভাল পায় গতিকে আশা ৰাখিছোঁ এই সাধাৰণ টিপছটো হয়তো ভাল পালে আপোনালোকে যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আকৌ এটা নতুন ৰেচিপি এটা আপোনাক লগ পাম নমস্কাৰ।